নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টোত লৈছোঁ আপোনালোকলৈ ৰেলৱে প্ৰটেকশ্যন ফ'ৰ্চে মুকলি কৰি দিয়া এডভাৰ্টাইজমেণ্টখন লৈ। এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখন, য'ত আপোনালোকৰ তেওঁলোকে 452 পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। পোষ্টখিনিৰ কাৰণে যিসকল ইণ্টাৰেষ্টেড হয় তেওঁলোকে পোষ্টখিনিত কি ধৰণে এপ্লাই কৰিব, কোৱালিফিকেশ্যনছ, এক্সপিৰিয়েঞ্চ, চেলাৰিখিনি আপোনালোকে কিমানকৈ পাব, ৰিক্ৰুইটমেণ্ট প্ৰচেছটো কি ধৰণে হ'ব, আপোনালোকৰ ফৰ্ম ফিলআপসমূহ কেতিয়াৰ পৰা মুকলি হৈছে আৰু কেতিয়ালৈকে আছে, আপোনালোকৰ গোটেই কথাখিনি সম্পূৰ্ণকৈ ভিডিঅ'টোত এফালৰ পৰা আমি ডিছকাছ কৰিম। চ' ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, যদিহে আপোনালোকে চেনেলটোলৈ প্ৰথমবাৰ কাৰণে আহিছে আৰু এতিয়ালৈকে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কাষতে থকা বেল আইকনটো আছে প্ৰেছ কৰি থ'ব, যাতে আপোনালোকে চেনেলটোৰ পৰা জব ৰিলেটেড ন'টিফিকেশ্যনছবিলাক ৰেগুলাৰ বেচিছত আপডেট পাই থাকে। আমি আপোনালোকৰ জব ৰিলেটেড ন'টিফিকেশ্যনছখিনি আপোনালোকক ৰেগুলাৰ বেচিছত আপডেট দিবলৈ চেষ্টা কৰি থাকোঁ। চ' পাৰিলে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱীৰ মাজতো শ্বেয়াৰ কৰি দিব। বন্ধু বান্ধৱীসকল, এতিয়া আপোনালোকৰ ৰেলৱে ৰিক্ৰুইটমেণ্ট বোৰ্ডৰ আণ্ডাৰত যোনখিনি পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব সেইখিনি ডিটেইলছত চাওঁ। চ' ফৰ্ম ফিলাপৰ কাৰণে আপোনালোকৰ ডেটসমূহ মুকলি কৰিছে তেওঁলোকে 15 April পৰা, আৰু ফৰ্ম ফিলাপ কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেটটো হৈছে 14 May। 14 May আগত কেণ্ডিডেটসকলে অনলাইন ফৰ্ম ফিলাপ কৰি শেষ কৰিব লাগিব। চ' আপোনালোকৰ যোনখিনি পোষ্ট তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব, ছাব ইন্সপেক্টৰ হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ, পে লেভেল 6th হয় আপোনালোকৰ, ইনিচিয়েল পে হ'ব আপোনালোকৰ 35,400। এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এজ লিমিট এটা মেনশ্যন কৰি থোৱা আছে, তেওঁলোকে মিনিমাম এজ লিমিট হৈছে 20, মেক্সিমাম এজ লিমিট হৈছে আপোনালোকৰ 28। চ' অল টোটেল আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কৰোঁ 452 পোষ্ট। কিছুমান আপোনালোকৰ ইয়াতে ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যনছখিনি কথা মেনশ্যন কৰি থোৱা আছে। চ' বন্ধু বান্ধৱীসকল, মই অলৰেডি আপোনালোকক যেতিয়া জনালোঁ পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ মিনিমাম এজ লিমিট হৈছে 20, মেক্সিমাম এজ লিমিট হৈছে আপোনালোকৰ 28। ঠিক আছে, কেণ্ডিডেট যিসকলে কাষ্টৰ বিলংগ কৰিব এছপাৰ দি গভৰ্ণমেণ্ট ৰুলছ, তেওঁলোকে ৰিলেক্সেশ্যনছখিনি পাব। যেনেকৈ আপোনালোকৰ ST/SC-সকলে 5, OBC-সকলে 3, এক্স ছাৰ্ভিচমেনসকলে আপোনালোকৰ ৰিলেক্সেশ্যনছখিনি পাব। ঠিক আছে, কেটেগৰিজ আপোনালোকৰ বেলেগ বেলেগ হয়। এতিয়া চাওকচোন আপোনালোকৰ এপ্লাই কৰিবৰ কাৰণে কোৱালিফিকেশ্যনছ কি বিচাৰিছে। চ' পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ গ্ৰেজুৱেট পাছ বিচাৰিছে। চ' আপোনালোকে যিকোনো এটা ডিচিপ্লিনৰ পৰা গ্ৰেজুৱেট পাছ কৰিলেও হ'ব, আপোনালোকে তাৰ কাৰণে পোষ্টখিনিত এপ্লাই কৰিব। ইয়াত আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ কাৰণে এনেক্সাৰ এটো চাবলৈ গৈছে। নেক্সট চাওকচোন, আপোনালোকে পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে এপ্লিকেশ্যন ফি এটা পে' কৰিব লাগিব। চ' যিসকল জেনেৰেল কেণ্ডিডেটসকল আছে তেওঁলোকে 500 এপ্লিকেশ্যন ফি এটা পে' কৰিব লাগিব। বাকী যিসকল ST/SC এক্স ছাৰ্ভিচমেন, ফিমেল কেণ্ডিডেটছ, মাইনৰিটি কেণ্ডিডেটছ আৰু ইকনমিকেল বেকগ্ৰাউণ্ডৰ কেণ্ডিডেটসকল আছে তেওঁলোকে 250 এপ্লিকেশ্যন ফি এটা পে' কৰিলে হ'ব। ঠিক আছে, চ' কেণ্ডিডেটসকলে যেতিয়া ফৰ্ম ফিলাপ কৰে, ফৰ্ম ফিলাপ কৰোঁতে আপোনালোকে অনলাইনেই এপ্লিকেশ্যন ফিখিনি পে' কৰি দিব পাৰিব। ইয়াতে আপোনালোকৰ অনলাইন মোডখিনি কথা মেনশ্যন কৰি থোৱা আছে। নেক্সট চাওঁচোন, আপোনালোকৰ ৰিক্ৰুইটমেণ্ট প্ৰচেছখিনি কি ধৰণে হ'ব পোষ্টখিনিৰ কাৰণে। পোষ্টখিনিৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট প্ৰচেছখিনি ইয়াতে মেনশ্যন কৰি থোৱা আছে। ৰিক্ৰুইটমেণ্ট প্ৰচেছৰ কাৰণে আপোনালোকে অনলাইন এক্সামিনেশ্যনছ দিব লাগিব, অনলাইন কম্পিউটাৰ বেছ টেষ্ট যোনটো হয় সেইটো আপোনালোকে দিব লাগিব। নেক্সট আপোনালোকৰ ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট, তাৰপিছত আপোনালোকৰ ফিজিকেল মেজাৰমেণ্ট টেষ্ট হ'ব, আৰু লাষ্ট আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। চ' আপোনালোকৰ কম্পিউটাৰ বেছ টেষ্টৰ কাৰণে কি কি চিলেবাছখিনি আছে, চিলেবাছত আপোনালোকৰ কি কি আহিব, গোটেই কথাখিনি আপোনালোকৰ কমপ্লিটলি তেওঁলোকে এডভাৰ্টাইজমেণ্টখনতে মেনশ্যন কৰি থোৱা আছে। চ' আপোনালোকে কাইণ্ডলি এবাৰ এডভাৰ্টাইজমেণ্টখন চেক কৰিব, তাতে আপোনালোকৰ কমপ্লিট চিলেবাছটো মেনশ্যন কৰি থোৱা আছে। ঠিক আছে, 90 আপোনালোকৰ কম্পিউটাৰ বেছ টেষ্ট হ'ব, 120 কুৱেশ্যনছ থাকিব। চ' ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট আৰু ফিজিকেল মেজাৰমেণ্ট টেষ্টত আপোনালোকৰ কি কি হ'ব সম্পূৰ্ণ মেনশ্যন কৰি থোৱা আছে। ঠিক আছে, যেনেকৈ আপোনালোকৰ ইয়াতে মেনশ্যন কৰি থোৱা আছে SI যোনখিনি মেল ফিমেল কেণ্ডিডেটছৰ কাৰণে আপোনালোকৰ বেলেগ বেলেগ হয়। চ' আপোনালোকে দৌৰিব লাগিব গোটেইখিনি বস্তু। চ' নেক্সট চাওকচোন, আপোনালোকে পোষ্টখিনি কি ধৰণে এপ্লাই কৰিব। চ' এপ্লাই কৰিবৰ কাৰণে তেওঁলোকে অনলাইন লিংক এটা মুকলি কৰিছে, সেই লিংকত গৈ পেলাই আপোনালোকে ক্লিক কৰি নিজৰ ৰেজিষ্ট্ৰেশ্যন কৰি পেলাই ফৰ্ম ফিলাপখিনি কৰিব লাগিব। ঠিক আছে বন্ধু বান্ধৱীসকল, আপোনালোকে যেতিয়া ফৰ্ম ফিলাপ কৰে, ফৰ্ম ফিলাপ কৰোঁতে আপোনালোকে নিজৰ পাৰ্চনেল ডকুমেণ্টছ ডিটেইলছখিনি প্ৰভাইড কৰিব লাগিব। ইয়াতে আপোনালোকৰ মেনশ্যন কৰি থোৱা আছে ৰিচেণ্ট কালাৰ্ড ফটোগ্ৰাফ প্ৰভাইড কৰিব লাগিব, আপোনালোকে ছিগনেচাৰখিনি আপলোড কৰিব লাগিব, আপোনালোকৰ যোনখিনি ডকুমেণ্টছ আপোনালোকে আপলোড কৰিব, ডকুমেণ্টছখিনি কি ফৰ্মেটত হ'ব লাগিব, কিমান চাইজ হ'ব লাগিব, গোটেইখিনি কথা মেনশ্যন কৰি থোৱা আছে। ঠিক আছে, চ' বন্ধু বান্ধৱীসকল, এইখিনি আছিলে আপোনালোকৰ ডিটেইলছখিনি, মই যিমান পাৰোঁ আপোনালোকক জনাই দিলোঁ। বাকী আপোনালোকৰ যদি কিবা কনফিউজন থাকে বা কিবা প্ৰব্লেম থাকিলে আপোনালোকে ভিডিঅ'টো কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে। তাৰ উপৰিও আপোনালোকৰ ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সৰ লগতে এডভাৰ্টাইজমেণ্টখন প্ৰভাইড কৰি থওঁ, কাইণ্ডলি আপোনালোকে এডভাৰ্টাইজমেণ্টখন এবাৰ পঢ়ি পেলাই চেক কৰি ল'ব। ঠিক আছে, বিফৰ ফৰ্ম ফিলআপ। চ' বন্ধু বান্ধৱীসকল, ভিডিঅ'টো দেখিলে চোৱাৰ বাবে ধন্যবাদ। চেনেলটোলৈ যদি প্ৰথমবাৰ কাৰণে আছে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, যাতে আপোনালোকে চেনেলটোৰ পৰা জব ৰিলেটেড ন'টিফিকেশ্যনছবিলাক ৰেগুলাৰ বেচিছত আপডেট পাই থাকে। আমি আপোনালোকৰ জব ৰিলেটেড ন'টিফিকেশ্যনছখিনি ৰেগুলাৰ বেচিছত আপোনালোকক আপডেট দিবলৈ চেষ্টা কৰি থাকোঁ। চ' পাৰিলে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱীৰ মাজতো শ্বেয়াৰ কৰি দিব। ধন্যবাদ, জয় অসম।